Good morning, students. So today we are going to start our new chapter, which chapter is from Snapshot, and the name of the chapter is Albert Einstein at School. So this chapter is written by Patrick Pringle. So before starting the chapter, let us know something about who is Albert Einstein. Albert Einstein কোন আছিলে এটা আমি সবে অলমোস্ট জানো, নামটো আমি বহুতে শুনিছোঁ হয়নে, যে এলবাৰ্ট আইনষ্টাইন কোন আছিলে। কাৰণ আমি কি হয় সৰুৰ পৰা এতিয়ালৈকে বহুত ঠাইত আমি এলবাৰ্ট আইনষ্টাইনৰ বিষয়ে শুনি আহিছোঁ। আৰু ইভেন কেতিয়াবা কি হয়, আমি কাৰোবাক যেতিয়া ৰেফাৰেঞ্চ দিব লগা হয় যে বহুত বেছি জানাগিৰি দেখাইছা নেকি, তেতিয়া আমি কাৰ নাম লওঁ, এলবাৰ্ট আইনষ্টাইনৰ। কিহৰ কাৰণে? বিকজ হি ইজ ৰিগাৰ্ডেড এজ ওৱান অফ দ্য মষ্ট ৱাইজেষ্ট, মানে ইমান ৱাইজ পাৰ্চন বুলি ধৰা হয়, ইমান ইণ্টেলিজেণ্ট হয় যে তেওঁক আমি কি কৰিব পাৰোঁ, পৃথিৱীৰ ভিতৰত মানে যিমানবোৰ জানা মানুহ আছে তাৰে ভিতৰত আমি এজন বুলি ধৰিব পাৰোঁ। তো এলবাৰ্ট আইনষ্টাইনৰ বিষয়ে অলৰেডি দিয়া আছে। হি ৱাজ বৰ্ণ অন 1879 14 মাৰ্চ, আৰু মৃত্যু হৈছিলে কেতিয়া, 1955 18 এপ্ৰিল। তেওঁ এজন জাৰ্মানী আছিলে, জাৰ্মানত তেওঁৰ জন্ম হৈছিলে, আৰু তেখেতে বিশেষকৈ কোনটো ফিল্ডত এক্সপাৰ্ট আছিলে, ফিজিক্স এণ্ড ফিলচফি। চ' আমি বেছিভাগ তেওঁক ফিজিক্সৰ ফিল্ডত বেছিকৈ দেখা পাওঁ যে তেখেতে কি কৰিছিলে ফিজিক্সত। যেনেকুৱা কি হয়, তেখেতে কি ডেভেলপ কৰিছিলে, দ্য থিয়ৰী অফ ৰিলেটিভিটি, আমাৰ যিটো আপেক্ষিকতাবাদৰ সূত্ৰ বুলি আমি কওঁ বিজ্ঞানত, তো সেইটো তেওঁ সূত্ৰটো উদ্ভাৱন কৰিছিল। তাৰোপৰি তেখেতে নবেল প্ৰাইজ পাইছিলে ফিজিক্সৰ কাৰণে, আৰু ফিলচফিৰ দিশতো তেখেতৰ কি আছিলে, যিটো হাত আছিলে সেইটো বহুত ডাঙৰ আছিলে। তো এলবাৰ্ট আইনষ্টাইন অকল যে থিয়ৰী অফ ৰিলেটিভিটি আছিলে এনেকুৱা নহয়, তেওঁ বহুত বস্তু আৱিষ্কাৰ কৰিছিল। আৰু এলবাৰ্ট আইনষ্টাইনৰ আমি যদি জীৱনী পঢ়োঁ তেতিয়াহ'লে আমি কি হ'ব পাৰোঁ, বহুত বেছি অনুপ্ৰাণিত হ'ব পাৰোঁ। তো ইয়াতে চেপ্টাৰটো ষ্টাৰ্ট কৰাৰ আগতে এলবাৰ্ট আইনষ্টাইনৰ কথা অকণমান দি পেলাই কৈছে যে যিটো চেপ্টাৰ আমি ইয়াতে পঢ়িম সেই চেপ্টাৰটো কোনখন মেইন বুকৰ পৰা লোৱা হৈছে বা কি, তো আমি চাবা। প্ৰথমতে কি দিছে, Albert Einstein is regarded as the greatest physicist since Newton. তো কি কৈছে, এলবাৰ্ট আইনষ্টাইনক নিউটনৰ পিছতে এজন কি হয়, বহুত মহান, বহুত ডাঙৰ কি বুলি ধৰা হয়, ফিজিচিষ্ট বুলি ধৰা হয়। ফিজিচিষ্ট বুজি পাইছা, পদাৰ্থবিদ। In the following extract from the young Einstein, the well-known biographer Patrick Pringle describes the circumstances which led to Albert Einstein's expulsion from a German school. তো কি কৈছে, দ্য য়ং আইনষ্টাইন, মেইন বুকখনৰ নাম কি, দ্য য়ং আইনষ্টাইন। তাৰে পৰা কি কৰিছিলে, পেট্ৰিক প্ৰিংগলে ইজ এ ৱেল ন'ন বায়'গ্ৰাফাৰ, মানে তেওঁ কি কৰে, মানুহৰ আত্মজীৱনী লিখে। তেওঁ কি কৰিছিলে, তাৰে পৰা মানে সেইখন কিতাপৰ পৰা, পেট্ৰিক প্ৰিংগলৰ সেইখন কিতাপৰ পৰা কি কৰিছিলে, এলবাৰ্ট আইনষ্টাইনৰ জীৱনৰ এটা কাহিনী আমাৰ ইয়াতে তুলি দিছে। আৰু সেই কাহিনীটো কিহৰ ওপৰত, যে তেওঁ যেতিয়া সৰু আছিলে তেতিয়া তেওঁ এখন জাৰ্মান স্কুলৰ পৰা কেনেকৈ তেওঁক উলিয়াই দিয়া হৈছিলে, সেই কাহিনীটো কি কৰিছে আমাক আজি ইয়াতে কি কৰিছে, ডেছক্ৰাইব কৰিছে। চ' বিফৰ ষ্টাৰ্টিং দ্য ষ্টৰি লেট মি গিভ ইউ লিটল বিট চামাৰী। তো ইয়াতে আমি গম পাম যে এলবাৰ্ট আইনষ্টাইন কি আছিলে, মানে জীৱনৰ প্ৰথম ভাগছোৱাত যেতিয়া তেওঁ স্কুলত পঢ়িবলৈ ষ্টাৰ্ট কৰিছে তেতিয়া হি ৱাজ নট ইণ্টাৰেষ্টেড টু গ' টু স্কুল, হি ৱাজ ফিলিং কমপ্লিটলি বৰিং। তেওঁৰ মতে কি আছিলে, স্কুললৈ যোৱাটো একদম বৰিং কাম আছিলে। তেওঁ অকল ভাল পাইছিলে কি, মেথছ বা ছায়েন্স তেনেকুৱা ধৰণৰ বস্তু। তেওঁৰ মতে এই হিষ্ট্ৰী, তাৰপিছত জিঅ'গ্ৰাফী, এইবিলাক ধৰণৰ বস্তু তেওঁৰ মতে আছিলে একেবাৰে কি আছিলে, কাম নথকা বস্তু। যে এইবিলাক পঢ়ি জানো কোনোদিন কিবা তুমি নলেজ পাব পাৰা, কিবা জানো পাবা। কিতাপত লিখা আছে কোনে কিমান চনত মৰিছে, কাৰ কিমান চনত জন্ম হৈছে, কোনে কিমান চনত কি জয় কৰিছিলে। তো এইবিলাক পঢ়ি পেলাইতো কোনোদিন তুমি নলেজ পাব নোৱাৰা। এইবিলাক তুমি পৰীক্ষাত মুখস্থ কৰি পেলাই মাৰ্ক পাব পাৰা, কিন্তু মেথছ এটা তুমি যদি কৰিব পাৰা, তুমি যদি মেথছটো প্ৰেক্টিছ কৰা, সেইটোৰ পৰা তুমি বেলেগ এটা বস্তু থিয়ৰী এটা তুমি ডেভেলপ কৰিব পাৰিবা। তো মেথছটো বা ছায়েন্স এইবিলাকে তোমাৰ কি কৰে, তোমাৰ নলেজ পঢ়ায়, তো তোমাৰ কনচেপ্ট পঢ়ায়। বাট কি হয়, এনেকুৱা ধৰণৰ হিষ্ট্ৰী, জিঅ'গ্ৰাফী এইবিলাক ছাবজেক্টে কোনো কি নিদিয়ে, কনচেপ্টটো নিদিয়ে, কোনো নলেজো নপঢ়ায়। তো ফৰ হিম অল দিছ কাইণ্ডছ অফ ছাবজেক্টছ আৰ ইউজলেছ ইন ফ্ৰণ্ট অফ দিছ মেথছ অৰ ছায়েন্স, দিছ কাইণ্ড অফ ছাবজেক্টছ। তো ইয়াতে আমি আৰু কেইটামান কেৰেক্টাৰ পাম। এটা পাম ইউৰি
এলছা, তাৰপিছত আমি এলবাৰ্ট আইনষ্টাইনৰ দুজন টিচাৰৰ কথাও পাম আৰু ইভেন আমি কাৰ কথা পাম, প্ৰিন্সিপালৰ কথাও পাম। তো ষ্টৰিটো এনে পঢ়িবলৈ ভাল লাগে, চ' চাই যাবা প্ৰথমৰ পৰা। আৰু এটা কথা ক'ব পাহৰিছোঁ, মই তোমালোকক যিহেতু ৰংগাছ মেৰিজ অলৰেডি পঢ়াই দিছোঁ, কিন্তু একৰ্ডিং টু দ্য নিউ চিলেবাছ দ্য চেপ্টাৰ হেজ বিন ডিলিটেড। চ' যিহেতু এইটো এনেই গ'ল, তো একো নহয়, এতিয়া ষ্টৰিটো জানিলা, পিছলৈ কামত দিব। তো এতিয়া সেইকাৰণে আমি কি কৰিম, স্নেপশ্বটৰ পৰা আমাৰ এটাই চেপ্টাৰ লাগিব, আৰু সেইটো হ'ল এইটো চেপ্টাৰ Albert Einstein at School. So please, while I'm making you understand, please listen to it carefully, because ভাবি লোৱা এতিয়া you will not get any alternative. আগতে তুমি alternative পালা হয় যে ৰংগাছ মেৰিজ লিখিম নহ'লে এলবাৰ্ট আইনষ্টাইন লিখিম। এতিয়া তুমি এলবাৰ্ট আইনষ্টাইন by hook or crook you have to write it. You are bound to do it. তোমাৰ ইয়াৰ পৰা যি কুৱেশ্যন আহিব তোমাৰ চব বাধ্যতামূলকে হ'ব যে তুমি ইয়াৰ পৰা কুৱেশ্যন লিখিবই লাগিব। So মই যেটা বুঝাও ভালকে চাই ল'বা। Let's begin the chapter. In what year Einstein asked the history teacher did the Prussians defeat the French at Waterloo? I do not know, sir. So see, the first what is written Prussian, it is not Russian, okay? Prussia is completely another country. So ki hudise history teacher jone hudise Einstein the Einstein koasun kun sonot Prussian hokole প্ৰুছিয়ানসকলে ফ্ৰেঞ্চৰ মানুহখিনিক বা ফ্ৰেঞ্চক ৱাটাৰলু যুদ্ধত হৰাইছিলে। এণ্ড দ্য ৰিপ্লাই ফ্ৰম আইনষ্টাইন ৱাজ আই ডু নট ন' ছাৰ। মই নাজানো ছাৰ। ৱাই ডোণ্ট ইউ ন' ইউ হেভ বিন টল্ড ইট অফেন এনাফ। তো টিচাৰজনে তেতিয়া কৈছে কিয় তুমি নাজানা, তোমাক কিবা সুধিলেই তুমি এইটোৱে যে কেৱল কোৱা। মানে কি হয়, যেতিয়া হিষ্ট্ৰীৰ ক্লাছত হিষ্ট্ৰীৰ টিচাৰজনে এলবাৰ্ট আইনষ্টাইনক কিবা সোধে তেতিয়া এলবাৰ্ট আইনষ্টাইনৰ এটা এনচাৰ থাকে আই ডু নট ন' ছাৰ। তো সেইকাৰণে ছাৰজনে কৈছে যে তোমাক মই যেতিয়াই যি নুসুধো কিয় তুমি কেৱল তেতিয়া এটা কথাই কোৱা যে কি মই নাজানো ছাৰ। আই মাষ্ট হেভ ফৰগটেন। এতিয়া এলবাৰ্ট আইনষ্টাইনটো বাচিব লাগিব ন, কিবা এটাতো কৈছে ছাৰ মই পাহৰি গৈছোঁ। ডিড ইউ এভাৰ ট্ৰাই টু লাৰ্ণ আস্কড মিষ্টাৰ ব্ৰাউন। তো মিষ্টাৰ ব্ৰাউন ইজ দ্য নেম অফ দ্য হিষ্ট্ৰী টিচাৰ। মনত ৰাখিবা, ইয়াতে হিষ্ট্ৰী টিচাৰজনৰ নাম কি পাইছোঁ আমি, মিষ্টাৰ ব্ৰাউন। তো মিষ্টাৰ ব্ৰাউনে সুধিছে যে তুমি যে কৈছা ছাৰ মই চাগে পাহৰি গৈছোঁ, তুমি জানো কেতিয়াবা শিকিব ট্ৰাই কৰিছা যে এইবোৰ কেনেকুৱা বা কি? No sir, Albert replied with his usual unthinking honesty. আৰু এইখিনি কোৱাৰ লগে লগে মানুহ কি কৰে অকণমান লাজ পায়, মূৰটো তল কৰি পেলাই কয়। বাট এলবাৰ্টে কেনেকৈ ৰিপ্লাই দিছে মানে নুশুধানো চাগৈ, মানে জাষ্ট কুৱেশ্যনটো পঢ়িছে নে নাই, মানে তেওঁৰ সন্মুখত কুৱেশ্যনটো অহাৰ লগালগ এনচাৰটো নাই ছাৰ নাজানো। তো মানে এনেকৈ কৈছে যে মানে মানুহ এটা কি হয় যেতিয়া মানুহৰ ভিতৰত যিটো থাকে সেইটো ঘপকৈ যেতিয়া ওলাই যায়, মানুহ মিছা কথা বনোৱা নাই, যিটো সঁচা কথা ঢাপকৈ ওলাই যোৱাৰ লগে লগে কি হৈছে মানে কেনেকৈ নাই ছাৰ নাজানো, তো মানে ঢাপকৈ কথাটো কৈ দিছিলে। ৱাই নট, টিচাৰে সুধিছে কিয়? আই কাণ্ট চি এনি পইণ্ট ইন লাৰ্ণিং ডেটছ, ওৱান কেন অলৱেজ লুক দেম আপ ইন আ বুক। তো এতিয়া কি কৈছে এলবাৰ্টে, কি কৈছে খোলাখুলি যে মই এই তাৰিখ চাৰিখ লিখাত কোনো ধৰণৰ মানে কোনো একো বিচাৰি নাপাওঁ। আৰু কি হয় ছাৰ এইবোৰ মই কি কাৰণে পঢ়িম, এইবোৰতো কিতাপত আছেই ন ছাৰ যে কোন চনত কোনে কি কৰিছিল কি নকৰিছিলে। মিষ্টাৰ ব্ৰাউন ৱাজ স্পীচলেছ ফৰ এ মোমেণ্ট। আৰু মিষ্টাৰ ব্ৰাউন কি হৈছিলে অকণমান সময়ৰ কাৰণে স্পীচলেছ হৈ গৈছিলে, তেওঁৰ কোনো ৱৰ্ডছ নাছিলে, ভাষা নাছিলে যে কি ক'ব। ইউ এমেজ মি আইনষ্টাইন হি ছেইড এট লাষ্ট। আৰু মিষ্টাৰ ব্ৰাউনে এষত কৈছিলে তুমি মোক আচৰিত কৰি দিলা আইনষ্টাইন। Don't you realize that one can always look most things up in books? তাৰপিছত তুমি কি নাজানা নেকি যে কোনোবা এজনে বেছিভাগ বস্তুৱে ক'ত চাব লাগে, কিতাপত চাব লাগে। তাৰমানেতো এইটো নহয় ন যে মোৰ কিতাপত আছে মই নপঢ়োঁ, হৈ যাব, কিতাপত আছে চলি যাব। সেনেকৈ হ'লে তেনেহ'লে চব বস্তুটো কিতাপতেই থাকে, তাৰ পৰাইতো পঢ়িব লাগিব ন। That applies to all the facts you learn at school. কৈছে এইটো কি মানে অকল এনেকুৱা নহয় যে হিষ্ট্ৰীৰ কথা কৈছোঁ, হিষ্ট্ৰীতে এপ্লাই হয়, যিমানবোৰ বস্তু আছে চবতে কি হয় তোমাৰ কি স্কুলত তোমাৰ যিমানবোৰ বস্তু শিকিবা চবতে এইটো বস্তু এপ্লাই হ'ব যে তুমি যিয়ে নিশিকা কিয় ক'ৰ পৰা শিকিবা, কিতাপৰ পৰা শিকিবা। তো কিতাপত আছে বুলি যে তুমি থৈ দিবা সেইটো কথা নহয়। য়েছ ছাৰ, এলবাৰ্টে আকৌ লগালগ ৰিপ্লাই মাৰিছে, অঁ ছাৰ হয় আপুনি ঠিকেই কৈছে। দেন আই ছাপ'জ ইউ ডোণ্ট চি এনি পইণ্ট ইন লাৰ্ণিং ফেক্টছ। তো তেতিয়া ছাৰজনে কৈছে তেনেহ'লে মই ভাবোঁ যে তুমি তেনেহ'লে যিকোনো
ফেক্ট মানে যিটো বাস্তৱ এইটো সঁচা কথা তো সেইবিলাক জানাত তুমি কোনো ধৰণৰ তাৰমানে পইণ্ট দেখা নোপোৱা এতিয়া ফেক্ট মানে এতিয়া কেনেকুৱা কথা কৈছে যে যিবোৰ হৈ গৈছে ঘটনা সঁচা ঘটনা তো অমুক চনত অমুক যুদ্ধ হৈছিলে অমুক চনত অমুকে মৰিছিলে এইবোৰ কি সঁচা ঘটনা হয় ন তো সেইটো ফেক্ট কৈছে ফ্ৰেংকলি ছাৰ আই ডোণ্ট ছেড এলবাৰ্ট তো এলবাৰ্টে কৈছে ছাৰ সঁচাকৈ কওঁ নে একচুৱেলি মই আচলতে কোনো ধৰণৰ কি দেখা নাপাওঁ এইটো পইণ্ট দেখা নাপাওঁ মোৰ মতে কি এইবোৰ ভেলুলেছ হয় দেন ইউ ডোণ্ট বিলিভ ইন এডুকেশ্যন এট অল তেতিয়া টিচাৰজনে কৈছে তাৰমানে তুমি কি শিক্ষা ব্যৱস্থাত একেবাৰেই বিশ্বাস নকৰা অ' য়েছ ছাৰ আই ডু নট থিংক লাৰ্ণিং ফেক্টছ ইজ এডুকেশ্যন তো তেতিয়া এলবাৰ্টে কৈছে অ' ছাৰ নহয় মই কৰোঁ কিয় বিশ্বাস নকৰিম এডুকেশ্যন হেৰিত মই বিলিভ কৰোঁ কিন্তু মই মানে এই ফেক্টবোৰ শিকাটোৱে যে এডুকেশ্যন হয় এইটোত বিশ্বাস নকৰোঁ ইন দেট কেছ ছেড দ্য হিষ্ট্ৰী টিচাৰ উইথ হেভি চাৰ্কাজম perhaps you will be so kind as to tell the class the Einstein theory of education. তাৰপিছত কি কৰিছে হিষ্ট্ৰী টিচাৰজনে উইথ হেভি চাৰ্কাজম মানে হৈছে মানুহক আমি যেতিয়া বেলেগ এটা কথাই দি অন্য এটা কথাৰ থ্ৰুদি অন্য এটা কথা বুজাব খুজি অকণমান কি কৰোঁ ঠাট্টা বা ইটিকিং কৰোঁ মানে কেনেকুৱা ধৰণৰ বিৰাট জানা দে তুমি ন তো মই যেতিয়া কৰোঁ বিৰাট জানা দে তুমি তো মানুহজনে যদি পজিটিভলি লাগিব মই কিমান জানা কৈছে বাট একচুৱেলি মোৰ কথাৰ সুৰটোত কিন্তু বুজি পাইছা মই আচলতে মানুহটো কি কৰিছোঁ ইটিকিংহে কৰিছোঁ মানুহটো কি জানে একোৱে নাজানে তো ইটছ লাইক এ হেভ চাৰ্কাজম তো কি হৈছে এতিয়া কি কৈছে যে ইন ডেট কেছ হিষ্ট্ৰী টিচাৰে কৈছে যে তেনেহ'লে কি হ'ব এক কাম কৰা গোটেই ক্লাছক আজি আমাৰ আইনষ্টাইনে কি ক'ব আইনষ্টাইনৰ থিয়ৰী অফ এডুকেশ্যন আইনষ্টাইনৰ শিক্ষা পাঠসূত্ৰ যিহেতু আইনষ্টাইনৰ মতে কি মানে সৰু আইনষ্টাইনৰ কথা কৈছোঁ মানে টিচাৰজনে কৈছে যে যিহেতু আইনষ্টাইনৰ মতে মানে হিষ্ট্ৰী বা ফেক্ট এইবিলাক পঢ়াটো ইউজলেছ হয় এইবিলাক পঢ়া শুনাত নপৰে তাৰ যে আমাক আইনষ্টাইনে শিকাব যে আমি কি পঢ়িব লাগে আৰু আমি কি পঢ়িব নালাগে এলবাৰ্ট ফ্লাছড এলবাৰ্টৰ লগে লগে মুখখন কেনেকুৱা হৈ গৈছিলে ৰঙা চিঙা পৰিছিলে লাজ পাইছিলে আই থিংক ইটছ নট ফেক্টছ ডেট মেটাৰ বাট আইডিয়াছ হি ছেড তো কি হৈছে এতিয়া এলবাৰ্টে কৈছিলে যে ছাৰ মোৰ মতে কি হয় ফেক্ট মেটাৰ নকৰে এইটো সঁচা কথা যিটো ঘটনা ঘটি গৈছে ঘটনাবোৰ নহয় বাট দ্য আইডিয়াছ কিন্তু কিবা এটা বস্তুৰ ওপৰত থকা ধাৰণাটোহে কি হয় আচলতে এফেক্ট কৰে যে তোমাৰ সেই বস্তুৰ প্ৰতি কি ধাৰণা আছে চ' এতিয়া কথাটো এনেকুৱা হৈছে যে লাইক পেৰড লাৰ্ণিং আমাৰ যিটো কয় যে পৰীক্ষাত তুমি কিবা এটা বস্তু ভাতৰ নিচিনা মুখস্থ কৰি পৰীক্ষাত লিখি থৈ আহিলা দেট ইজ ফেক্ট বাট তুমি বস্তুটো বুজিলা বুজি পেলাই তাৰপৰা লিখিলা তোমাৰ বুজত এটা ধাৰণা হ'ল ইউ হেভ ক্ৰিয়েটেড এ কনচেপ্ট তাৰপৰা তুমি লিখিলা তো হুইচ ওৱান উইল গেট মোৰ মাৰ্নিং চ' দ্য লাৰ্ণিং যিটো তুমি কনচেপ্টৰ পৰা লিখিছা সেইটো তোমাৰ বেছি এফেক্ট হ'ব বিকজ তুমি মাৰ্ক কম পাব পাৰা বাট that concept will remain with you the lifelong তুমি এই পৰীক্ষাটো পাছ কৰাৰ পিছত যিসকলে কি কৰিছিলে ফেক্টৰ ওপৰত গুৰুত্ব দিছিলে they will forget the facts যে পাহৰি যাব কিন্তু যিয়ে কনচেপ্ট কৰিছে যাৰ ধাৰণা লৈছিলে যিয়ে বুজি লৈছিলে তেওঁ সেইটো তেওঁৰ লগত লাইফ লং থাকি যাব তেওঁ সেইটো বুজি পাব যিহেতু তেওঁ এই বস্তুটো আৰু 10 বছৰ পিছত কোনোবা সুধিলেও তেওঁ সেইটো কাৰোবাক বুজাই দিব পাৰিব I don't see the point in learning the dates of battles or even which of the armies killed more men. তো এটা এলবাৰ্টে কি কৈছে যে মই যে যুদ্ধ কোন চনত হৈছিলে কোনে কিমান আৰ্মীয়ে কিমান মানুহ মাৰিছিলে এইবিলাকত কোনো ধৰণৰ কোনো পইণ্ট বিচাৰি নাপাওঁ I would be more interested in learning why those soldiers were trying to kill each other. তো তেওঁলোকে কিমান মানুহ মাৰিছিলে কিমান চনত যুদ্ধ জয় হৈছিলে সেইটো জানাতকৈ মই কিহত পাইছোঁ যে তেওঁলোকে কিয় মানুহ মাৰিছিলে কাৰণটো কি তো মই সেইটো জানাত কি হয় বেছি ইণ্টাৰেষ্টেড হয় যে তেওঁলোকে কিয় মানুহ মাৰিছিলে কিমান মানুহ মাৰিছিলে সেইটো জানি মই কি কৰিম যে কিমান মানুহ মাৰিছিলে সেইটোতো মই হিষ্ট্ৰীত পায়ে যাম কিতাপত দিয়া আছে কিন্তু তেওঁ যে মানুহ মাৰিছিলে তাৰ পিছত থকা কাৰণটো কি সেইটো জানাটোহে কি হয় মোৰ মতেদি বহুত দৰকাৰ হয় That son of Mr. Brown's eyes were cruel and cruel. Mr. Browner চকু কি হৈ গৈছিলে খঙতে মানে একদম ঠাণ্ডা আৰু কি হৈছে কঠোৰ হৈ গৈছিলে
কৈছিলে হ'ব যথেষ্ট হৈছে উই ডোণ্ট ৱান্ট এ লেকচাৰ ফ্ৰম ইউ কি কৈছে আইনষ্টাইন তোমাৰ পৰা আমি এতিয়া কোনো লেকচাৰ বিচাৰি থকা নাই You will stay in for an extra period today, although I don't imagine it will you do much good. কি কৈছে যে তুমি আজিৰ দিনটোত পানিছমেণ্ট হিচাপে তুমি আৰু 1 ঘণ্টা বেছিকৈ থাকিব লাগিব কিন্তু মই নাভাবোঁ যে তুমি এনেকৈ থাকিলে তোমাৰ কিবা লাভ হ'ব It won't do the school any good either. তো কি কৈছিলে যে তোমাক যে মই পানিছমেণ্ট হিচাপে এটা 1 ঘণ্টাৰ বেছিকৈ ৰাখিম না এনেকুৱা যে তোমাৰ কিবা লাভ হ'ব না স্কুলৰ কিবা লাভ হ'ব You are a disgrace. I do not know why you continue to come. তাতে কি কৈছে যে তুমি এই যিটো দিছে ইউ আৰ এ ডিছগ্ৰেছ তুমি এটা কি হয় মানে ইউ আৰ এ শ্বেম তোমাৰ পৰা মানে উল্টা আমি কি পাওঁ কোনো ধৰণৰ একোতো হেৰি নাপাওঁ ওলোটা তুমি আমাৰ স্কুলৰ নামত এটা কি হয় লাজ তাৰপিছত কি কৈছে আই ডু নট ন' ৱাই ইউ কণ্টিনিউ টু কাম কৈছে মই নাজানো যে তুমি কি কাৰণে যে স্কুললৈ সদায় আহি থাকা তুমি আহিলে না তোমাৰ কোনো লাভ হয় না আমাৰ স্কুলৰ কোনো লাভ হয় তুমি ওলোটা আমাৰ স্কুলৰ নামত এটা কি হয় শ্বেম হয় ইটছ নট মাই উইচ ছাৰ এলবাৰ্ট পইণ্টেড আউট এলবাৰ্টে কি কৈছিলে ছাৰ এইটো মোৰ কোনো ইচ্ছা নাই যে বা মই মোৰ ইচ্ছামতে আহি নাথাকোঁ ছাৰ Then why are an ungrateful boy and ought to be ashamed of yourself? Then কি কৈছে তুমি এজন কি হয় অকৃতজ্ঞ ল'ৰা হয় আৰু তুমি কি নিজে নিজৰ ওপৰত লাজ পোৱা উচিত I suggest you ask your father to take you away. মই তোমাক কি ছাজেশ্যন দিওঁ তোমাৰ দেউতাক কোৱা তোমাক যাতে ইয়াৰ পৰা কি কৰে লৈ যায় Albert felt miserable when he left school that afternoon. Not that it had been a bad day. Most days were bad now anyway, but because he had to go back to the hateful place the next morning. Saba eta ki hoise? Albert felt miserable when he left school that afternoon. Hedinakhon jetia duporia school শেষ হোৱাৰ পিছত এলবাৰ্ট ঘৰলৈ গৈছিলে তেতিয়া কি হৈছিলে নট ইন দ্যাট ইট হেড বিন এ বেড ডে এইটো কাৰণে তাৰ মনটো বেয়া লাগি থকা নাছিলে যে কি হয় আজিৰ দিনটো মোৰ বহুত বেয়া হৈছে ওলোটা তোৰ মনটো কিয় বেয়া লাগি আছিলে কাৰণ কি কৈছে যে মোৰ কাৰণে প্ৰত্যেকটো দিনেই বেয়াই যায় কিন্তু কি হৈছিলে মোৰ বেয়া এইকাৰণে লাগি আছে বা এলবাৰ্টৰ বেয়া এইকাৰণে লাগিছিলে কাৰণ কি পিছদিনাখন তো পুনৰ সেই বেয়া পোৱা ঠাইলৈ আকৌ যাব লাগিব তো মানুহ কি নৰ্মেলি গালি খালে পানিছমেণ্ট পালে মনটো বেয়া লাগে তো সেইকাৰণে কি হয় গোটেই দিনটো মনটো বেয়া থাকে এলবাৰ্টৰ কাৰণে পানিছমেণ্ট পোৱা বা গালি খোৱাটো নৰ্মেল কথাৰ নিচিনা তো সেইকাৰণে কি কৈছে যে তাৰ মনটো বেয়া এইকাৰণে লাগিছিলে যে সি পানিছমেণ্ট পাইছে সেইটো কাৰণে নহয় কিহৰ কাৰণে যে পিছদিনাখন ৰাতিপুৱা সি আকৌ সেই ঠাইলৈ উভতি যাব লাগিব য'ত যোৱাটো সি চবতকৈ বেছি কি পায় বেয়া পায় He only wished his father would take him away, but there was no point in even asking. সি সদায় এটা ইচ্ছা কৰিছিলে বা মনত কি কৰিছিলে আশা ৰাখিছিলে যে কি তাৰ দেউতাকে যাতে তাক ইয়াৰ পৰা লৈ যায় কিন্তু সি ভালদৰে জানিছিলে যে এনেকুৱা ধৰণৰ কথা দেউতাকক কৈ পেলাই কোনো ধৰণৰ লাভ নাই He knew what the answer would be. সি ভালদৰে জানিছিলে যে সি যদি এনেকুৱা ধৰণৰ কিবা কয় তাৰ প্ৰত্যুত্তৰত কি আহিব He would have to stay until he had taken his diploma. আৰু সি ভালদৰে জানিছিলে এটা কথা কি যে এনেকৈ ক'লে কি এনচাৰ আহিব আৰু সি ইয়াতে তেতিয়ালৈকে থাকিব লাগিব যেতিয়ালৈকে সি ডিপ্ল'মা পাই নাযায় যেনেকুৱা আমাৰ আজিকালি কি হয় ক্লাছ 10ত মেট্ৰিক হয় 12ত হায়াৰ ছেকেণ্ডেৰী হয় তাৰপিছত ডিগ্ৰী কৰে গ্ৰেজুৱেশ্যন হয় মাষ্টাৰ্ছ হয় আগতে কি আছিলে ডিপ্ল'মা বুলি কৈছিলে তো আগতে কি আফটাৰ ইউ পাছ ক্লাছ 10 তো কি কৈছে ইউ উইল গেট এ ডিপ্ল'মা আৰু সি ভালদৰে জানিছিলে যে যেতিয়ালৈকে সি মানে স্কুলত ডিপ্ল'মাটো পাছ আউট নকৰে সি ইয়াতে থাকিবলৈ কি হয় বাধ্য হয় Going back to his lodgings did not cheer him up.
তো লজিং মানে সিহঁতো এলবাৰ্টৰ মাক দেউতাক লগত থকা নাছিলে, সেইকাৰণে এলবাৰ্টে ক'ত থাকিছিলে, লজত, যেনেকুৱা হোষ্টেল বা মেছ থাকে। তো তেওঁ লজলৈ গৈ পেলাই, কিন্তু কি হৈছিলে, যোৱাৰ পিছত তাৰ মনটো কি হৈছিলে, মানে গৈ পোৱাৰ পিছত লজত সোমাই তাৰ মনটো কোনো আনন্দিত হোৱা নাছিলে। His father had so little money to spare that Albert had been found a room in one of the poorest quarters of Munich. তো কি হৈছে যে এলবাৰ্টৰ দেউতাকৰ ইমান পইচা নাছিলে যে এলবাৰ্টক কি কৰিব পাৰে, এটা ভাল ৰুম দিব পাৰে। চ' যিহেতু এলবাৰ্টৰ দেউতাকে বহুত কম মানি ৱেষ্ট কৰিব পৰা আছিল এলবাৰ্টৰ ওপৰত, সেইকাৰণে এলবাৰ্টৰ কি হৈছিলে, মিউনিকৰ একেবাৰে দৰিদ্ৰ এটা কি আছিলে ঠাইত কি পাইছিলে, এটা মানে একদম কম সুবিধাপ্ৰাপ্ত জেগাত এটা কি পাইছিলে, ৰুম পাইছিলে। আৰু তাতে কি হৈছিলে, এলবাৰ্টে থাকিব লাগিছিলে। He did not mind the bad food and lack of comfort or even the dirt and squalor, but he hated the atmosphere of slum violence. এলবাৰ্টে কি কৈছিলে যে য'ত থাকিছিলে তাতে তেওঁ বেয়া খাদ্য বা লেক অফ কমফৰ্ট, যাৱতীয় সুবিধাৰ অসুবিধা বা তাতে থকা লেতেৰা বা ধূলি মাকতি, এইবিলাকৰ ওপৰতো সিমান বেছি এটা মাইণ্ড কৰা নাছিলে, যে হ'ব দে যি পাইছোঁ। কিন্তু এলবাৰ্টে কি বেয়া পাইছিলে, যে তাৰে যিটো স্লাম ভায়লেঞ্চ, আমাৰ যিটো বস্তি বুলি কয়, বস্তিৰ যিটো হুলস্থুলীয়া পৰিৱেশ আছিলে, সেইটো এলবাৰ্টে ভাল পোৱা নাছিলে। His landlady beat her children regularly, and even Saturday her husband came drunk and beat her. তো কি কৈছিলে যে এলবাৰ্ট যিখন ঘৰত থাকিছিলে, সেইখন ঘৰৰ মালিকিনীয়ে কি কৰিছিলে, সদায় নিজৰ ল'ৰা ছোৱালীবোৰক কি কৰিছিলে, মাৰিছিলে। আৰু কি আছিলে, তাৰ প্ৰতিটো কি আছিলে যে কি, আৰু সদায় প্ৰত্যেকটো ছেটাৰডে তেওঁৰ হাজবেণ্ডে আহি তেওঁক কি কৰিছিলে, মদ খাই আহি পেলাই হাজবেণ্ডে আহি পেলাই তেওঁক মাৰিছিলে। But at least you have a room of your own, which is more than I can see, said Yuri when he called round in the evening. এতিয়া আমি কি পাম, আমাৰ আৰু এটা কেৰেক্টাৰ পাম, যিটো কেৰেক্টাৰ নাম হৈছে ইউৰিক। ইয়াতে আমাৰ কি দেখুওৱা হৈছে, এলবাৰ্টৰ ফ্ৰেণ্ড হিচাপে দেখুওৱা হৈছে। যে ইউৰিয়ে যেতিয়া আবেলি সময়ত ফুৰিবলৈ আহিছিলে, তেতিয়া ইউৰিয়ে কৈছিলে যে এটলিষ্ট তোমাৰ যিমানেই প্ৰব্লেম নাথাকক কিয়, তোমাৰ নিজৰ ৰুম বোলা এটা ৰুম আছে, যিটো মই ভাবোঁ বহুত ডাঙৰ বস্তু। At least you live among civilized human beings, even if they are all poor students, said Albert. তো এলবাৰ্টে কৈছিলে, কিন্তু কি হয় চোৱা, তুমি কমচে কম মানুহৰ মাজত থাকা, যিবিলাক কি হয়, যদিও তুমি যিবিলাকৰ লগত থাকা তেওঁলোক বহুত কি হয়, দুখীয়া ষ্টুডেণ্ট হয়, বা এটলিষ্ট তুমি মানুহৰ মাজত থাকা। আৰু মানে এলবাৰ্টে কৈছে যে মই যিবিলাকৰ মাজত থাকোঁ সেইবোৰ যেন মানুহ নহয়, কিবা জীৱ বা জন্তুহে হয়, একো ভদ্ৰতা বুজি নাপায়, এনি টাইম কেৱল হাই কাজিয়া মাৰ পিট এইবিলাক। কমচে কম ইউৰিক কৈছিলে যে তুমি কমচে কম ভদ্ৰ মানুহৰ মাজত থাকা, যদিও তেওঁলোক কি হয়, দুখীয়া হয়। At least, they are not, they are not all civilized, Yuri replied. তো ইউৰিয়ে তেতিয়া কৈছিলে, তোমাক কোনে কৈছে যে তেওঁলোক কি হয়, গোটেইবোৰ চিভিলাইজ নহয়, গোটেইবোৰ সভ্য নহয়। Did you not hear that one of them was killed last week in a duel? তুমি শুনা নাইনে, যোৱা উইকত তেওঁলোকৰ মাজৰ এটা খেলাত এজনে আনজনক মাৰি পেলাইছিলে। And what happens to one who killed him? আৰু এতিয়া এলবাৰ্টে সুধিছিলে যে তেনেহ'লে যিজনে মাৰি পেলাইছে, যিজনটো মৰি গ'লে, যিজনে মাৰিছে তেওঁৰ লগত একো হোৱা নাই? নাথিং অফ কোৰ্ছ। তেতিয়া কি হৈছে, ইউৰিয়ে কৈছে নাই, একো হোৱা নাই। হি ইজ ইভেন প্ৰাউড অফ ইট। আৰু ওলোটা কি হৈছিলে, যিয়ে সেই তেওঁৰ অপজিশ্যনত থকা মানুহজনক মাৰি পেলাইছিলে, ওলোটাতে সেইটোৰ ওপৰত কি ফিল কৰিছিলে, প্ৰাউড ফিল কৰিছে। His only worry is that the authorities have told him not to fight any more duels. তো কি হৈছে, অকল এটাই তাৰ কি হৈছে, প্ৰব্লেম হৈছিলে যে
যিবিলাক অথৰিটি আছিলে, অথৰিটি মানে যিবিলাকে খেল পৰিচালনা কৰিছিলে, তেওঁলোকে জাষ্ট তাক কি কৈছিলে যে তুমি ইয়াৰ পিছত আৰু কি নকৰিবা, কোনো খেলা কমচে কম কেইদিনমানৰ কাৰণে কি নকৰিবা, নেখেলিবা। তো তাৰ টেনশ্যন আছিলে সেইটোৱে যে সি আৰু কেইদিনমান কি কৰিব নোৱাৰে, খেল খেলিব বা যিটো মাৰপিটৰ সেই খেল খেলিব নোৱাৰে। কিন্তু তাৰ মনত অকণো এইটো টাইমৰ মানে ভ্ৰূক্ষেপো নাছিলে যে সি কোনোবা এজন মানুহ কি কৰিছে, মাৰি পেলাইছে। He's upset about this because he hasn't a single scar on his face to wear for the rest of his life as a badge of honor. ওলোটাই তাৰ মেণ্টেলিটি কেনেকুৱা আছিলে যে তাৰ মনটো দুখিত আছিলে, কাৰণ তাৰ মুখত এটা দাগো বহা নাছিলে, যিহেতু সি মাৰপিট কৰিছিল আৰু এজন মাৰি পেলাইছে মাৰপিট কৰি মানে খেলত। তো সিয়াৰ মতে কি আছিলে যে তাৰ দুখ আছিলে যে তাৰ মনত এটা দাগো নৰল যে সি গোটেই জীৱন কি কৰিব পাৰে, মানুহক দেখাব পাৰে, চা এইটো দাগ মোৰ মানে কি মুখত আছে, মই এজন মানুহ মাৰি পেলাইছিলোঁ, মই ইমানেই বেছি মই শক্তিশালী হয়। তো হি ইজ ৱান্টছ টু ইউজ হিজ এজ এ বেজ অফ অনাৰ, সন্মানৰ এটা কি হিচাপে মানে বেজ হিচাপে, যে চা মই এইটো মোৰ চিহ্ন, মই সন্মানিত কিমান, কাৰণ মোৰ ইমান পাৱাৰফুল যে মই মানুহ এজনক কি কৰিব পাৰোঁ, মাৰি পেলাব পাৰোঁ। exclaimed Albert, and these are the students. Albert এটা কৈছিলে, এইবিলাকক মানুহে ষ্টুডেণ্ট কয়। Well, you will be a student one day, said Yuri. তো তেতিয়া ইউৰিয়ে ধেমাল মাৰি কৈছিলে, তুমিও এজন ষ্টুডেণ্ট হ'বা দিয়া এদিন, টেনশ্যন নল'বা। এতিয়া ষ্টুডেণ্ট তোমাক বুজি পাইছা, ষ্টুডেণ্টটো কোন চেন্সত কৈছে। I doubt it, said Albert glumly. I do not think I will ever pass the exams for the school diploma. তো এলবাৰ্টে কৈছিলে, মোৰ সন্দেহ আছে। তো কেনেকৈ কৈছিলে, গ্লামলি, মানে একদম সেমেকাভাৱে কৈছিলে, কাৰণ মই নাভাবোঁ যে মই কেতিয়াবা কি হ'ব পাৰিম যে পৰীক্ষাত কি হয়, স্কুল ডিপ্ল'মাৰ কাৰণে যিটো পৰীক্ষা আছে, যেনেকুৱা ধৰি লওক ক্লাছ 10ৰ যিটো পৰীক্ষা, যে মই স্কুল ডিপ্ল'মা কেতিয়াবা কি কৰিব পাৰিম, পাছ কৰিব পাৰিম।